মানৱ দৰদী এগৰাকী ভাৰতীয় ক্ৰিকেটাৰ, চৰ্চাত ক্ৰিকেটাৰ কে এল ৰাহুল। পিছে এইবাৰ ক্ৰিকেটৰ বাবে নহয়, চৰ্চাৰ কাৰণ কিছু পৃথক। বিশ্ব ক্ৰিকেটত জনপ্ৰিয় ভাৰতীয় তাৰকা ক্ৰিকেটাৰ লোকেশ ৰাহুল ওৰফে কে এল ৰাহুল বেটিং শৈলীৰ বাবে কোটি কোটি অনুৰাগীৰ আৱেগ ৰাহুল। বহু কঠিন পৰিস্থিতিত এইগৰাকী ক্ৰিকেটাৰৰ ৰাণৰ অৱদানত ভাৰতে মৈদানত প্ৰতিপক্ষক হৰুৱাইছে বহুবাৰ। সকলোৱে জানে কে এল ৰাহুলৰ দৰে তাৰকা ক্ৰিকেটাৰসকল বিশাল ধন সম্পত্তিৰ অধিকাৰী। এইসকল তাৰকা ক্ৰিকেটাৰৰ লাইফষ্টাইলো পৃথক। ইয়াৰ মাজতে কে এল ৰাহুলৰ দৰে খেলুৱৈসকলে প্ৰদৰ্শন কৰে মানৱতাৰ উৎকৃষ্ট নিদৰ্শন। শেহতীয়াভাৱে মুম্বাইৰ ৱাৰাত নামৰ এগৰাকী 11 বছৰীয়া শিশুক অস্ত্ৰোপচাৰৰ বাবে কে এল ৰাহুলে প্ৰদান কৰে 31 লাখ টকাৰ বৃহৎ আৰ্থিক সাহায্য। ক্ৰিকেটৰ আদিপাত গ্ৰহণ কৰি থকা ৱাৰাদৰ জৰুৰী চিকিৎসাৰ বাবে এই ধনখিনি প্ৰদান কৰা হৈছে। শিশুটিক জৰুৰীভাৱে হাড়ৰ মজ্জা সংৰোপণৰ বাবে পৰিয়ালক প্ৰয়োজন আছিল বৃহৎ পৰিমাণৰ ধনৰ। জানিব পৰা মতে ৱাৰাদৰ পিতৃ শচীন এগৰাকী বীমা এজেণ্ট। আৰ্থিক সংকটত ভোগা পিতৃ মাতৃয়ে সহায়ৰ বাবে ৰাইজৰ পৰা বিচাৰিছিল অৰ্থৰ সাহায্য। সেই মৰ্মে ৰাইজৰ পৰা 4 লাখ টকা বৰঙণি পোৱাৰ পাছতো অস্ত্ৰোপচাৰৰ বাবে থমকিছিল পৰিয়ালটো। সেই অভাৱ পূৰণ কৰিলে তাৰকা ক্ৰিকেটাৰ কে এল ৰাহুলে। শিশুটিৰ চিকিৎসাৰ বাবে ধন সংগ্ৰহত অসুবিধাৰ সন্মুখীন হোৱা বুলি জানি কে এল ৰাহুলে প্ৰদান কৰিলে 31 লাখ টকা। তেওঁৰ এই সাহায্যই এটি শিশুক জীৱন ৰক্ষা কৰিব। ৰাহুলৰ সহায়ৰ বাবে পিতৃ মাতৃৰ মুখত বিৰিঙিছে হাঁহি। বিপদৰ সময়ত ভগৱানৰ দৰে ধৰা দিয়া কে এল ৰাহুলক মাতৃ স্বপ্নাই জনাইছে ধন্যবাদ। উল্লেখযোগ্য যে ৱেষ্ট ইণ্ডিজৰ সৈতে টি20 শৃংখলা খেলাৰ পাছত শ্ৰীলংকাৰ বিৰুদ্ধে ভাৰতে খেলিব লগা টি20 শৃংখলাত কে এল ৰাহুলক দিয়া হৈছে জিৰণি। ক্ৰীড়া অনুৰাগীয়ে আশা কৰিব ৱাৰাত নামৰ কণমানি শিশুটি সুস্থ হৈ উঠক। এগৰাকী শিশুৰ প্ৰতি তাৰকা ক্ৰিকেটাৰগৰাকীয়ে দেখুওৱা সহানুভূতি তথা মৰম সঁচাকৈ প্ৰশংসনীয়। এগৰাকী ক্ৰিকেটাৰ কেৱল যে মৈদানতে দায়িত্বশীল নহয়, সমাজৰ বাবেও তেওঁলোক এগৰাকী দায়িত্বশীল ব্যক্তি, তাকে প্ৰমাণ কৰিলে কে এল ৰাহুলে। নিউজ ডেস্ক ৰিপৰ্ট, অলিম্পিয়া স্পৰ্টছ।